হ্যালো, নমস্কাৰ সকলোকে, আকৌ স্বাগতম জনাইছোঁ আমাৰ চেনেললৈ। আৰু আজি হৈছে শুকুৰবাৰ, যিহেতু কাইলৈ উৰুকা হ'ব, আৰু সেইটো কাৰণে মানে বিহু আছে আগত, সেইটো কাৰণে আমি যাবলৈ লৈছোঁ নগাপাতিলৈ, মোৰ শ্বশুৰবাৰীলৈ যাবলৈ লৈছোঁ। আৰু যিহেতু বিহু আছে আগত, আৰু বিহু উপলক্ষে আমি ঘৰলৈ যাবলৈ ৰেডি হৈ আছোঁ। কস্তুৰি ওলাই গ'ল অকণমান আগত, পাইছোঁহি আৰু পাই কৰি, মানে অকণমান বোলো ৰেকৰ্ডিং কৰিলোঁ, সেইটো কাৰণে মানে লাগি গ'লোঁ ভিডিঅ' বনাত। আৰু এতিয়া মই কাপোৰ খোলাই নাই, চেঞ্জ কৰি ল'ম, কৰি এতিয়া বাহিৰত যিবোৰ আছে মানে চাই কৰি দেখাই আছোঁ আপোনালোকক, চাই থাকিব আমাৰ ভিডিঅ'। ইয়াতে চাহ বনোৱা ব্যৱস্থা কৰা হৈছে, আৰু ইয়াৰ কেটলিত পানী, গৰম পানী, জুই, এখন ডিচ, টিভি ডিচ, তাতে এনেকৈ থৈ চৌকাটো পতা আছে, তিনিটামান, চাৰিটামান, দুটা দুটাকৈ এটা দি, এইটো হ'ল চৌকা, ইয়াতে পিঠা বনোৱা হ'ব। গৰু খুৱাইগে, ভালে আপোনাৰ, যাওক চাহ খাই লওক, অকমান চাহ খাই লওক বোলো। মই এতিয়া নাৰিকল ভাজি আছো, এনেকে নাৰিকল গৰম কৰি আছো, আচলতে ভজা নাই। আৰু এইখিনি মই তিল পিঠা বা এনেকে পিঠা, কোলা দিয়া পিঠাৰ লগত মিক্স কৰি বনাম, পিঠা এনেকে গৰম কৰি আছো। আৰু এইফালে আমাৰ পিঠা বনোৱা মানে আৰম্ভণি হৈ গ'ল, পিঠাখিনি বৰ ভাল নহয়, সেইকাৰণে মায়ে আগতীয়াকৈ বনাই লৈছে, তাৰপিছত চাগে মই বনাম। আৰু আমাৰ এইফালে পিঠা বনোৱা চেষ্টা অসফল হ'ল, মানে সফল নহ'লে পিঠাখিনি বৰ ভাল নহয় বনাবলৈ। আৰু এইফালে চেনি আৰু নাৰিকল এনেকৈ থৈ দিলোঁ, এইফালে পিঠা এনেকৈ পুৰিলোঁ আৰু এজুই, আৰু এইফালে নাৰিকল এনেকৈ থাকি গ'ল, আৰু এইখিনি যিখিনি পিঠা আছিলে এইখিনি শেষ একেবাৰে। আৰু এইফালে যিকেইটা পিঠা পুৰিলোঁ এয়া এনেকুৱা হৈ গ'ল, মানে এনেকৈ আৰু ভালকৈ মানে পুৰা নহ'ল আৰু জ্বলি গৈছে একেবাৰে, আৰু ভাঙি মানে ভাঙি গৈছে, বৰ ভালকৈ বনাব নোৱাৰিলোঁ আৰু এনেকৈ। আৰু এতিয়া মই যামগৈ মেজি তললৈ, য'ত মানে মেজি সাজিব আৰু ভেলাঘৰ বনাব, তাকে চাওঁগৈ, মই যোৱা নাই অহাৰ পৰা, চাওঁগৈ। আৰু মই এতিয়া এয়া পথাৰলৈ আহি আছোঁ, আৰু এই পথাৰ এইখিনিতে ঘৰৰ পাছফালে যিটো হয় ইয়াতে ভেলাঘৰ নামত টিংপাত আৰু টিপালে যিটো বহা বনাইছে, মানে কিবা অস্থায়ী কাৰ্যালয় টাইপ হৈছে, যদি নৰা কাটি কিবা এটা দি বনালে তেতিয়া ভেলাঘৰ বুলি ক'ব পাৰি। আৰু এইফালে ইয়াৰ কাষত আলু, ধানৰ নৰাই এইফালে এয়া ভৰি আছে, আৰু পথাৰতে পাতিছে আমাৰ মেজি, আমাৰ কষ্টৰে দেউতাৰ ওচৰতে উঠি মোক কিবা এটা ক'বলৈ লৈছে তাই। আৰু ভেলাঘৰ চাই আহি আমি আকৌ পিঠা বনোৱাত লাগিলোঁ, এইবাৰ পিঠাখিনি মানে খোলা দিয়া পিঠা বনাব নোৱাৰিলোঁ, আৰু সেইটো কাৰণে আমি তেলত দি বনাম এতিয়া তেল পিঠা। ইয়াতে গুড়, তিল, চেনি যিখিনি আছিলে গোটেইখিনি মিক্স কৰি দিয়া হ'ল, আৰু এনেকৈ বনাই পেলাম আমি। আমাৰ এয়া জুই জ্বলি আছে, ওপৰত কেৰাহী আছে, আৰু এইফালে এয়া পিঠা মায়ে পিঠা বনাই আছে, আৰু মই পুৰিম এতিয়া তেলতে। আৰু এইফালে তেল গৰম কৰিছোঁ, ইয়াতে আমাৰ যাব প্ৰথম এয়া পিঠা এটা, জিভাখন লিখি লাগিছে দেখিবলৈ, একদম চুৰ্যা মাতক লেলেলীয়া হৈ গৈছে। আৰু এনেকৈ আমি পিঠাখিনি পুৰিবলৈ আৰম্ভ কৰিছোঁ, আৰু আমাৰ সেই এইবাৰ দিম বুলি ভাবিছোঁ, এইবাৰ হেৰি কৰি পেলাই বিহুৰ পিছতে এতিয়া পিঠা পুৰি হ'ল। এতিয়া আমি এয়া এই তেলতে পিঠা পুৰা তেলতে এয়া বেঙেনা ফ্ৰাই কৰিম, ইয়াতে নিমখ হালধি লগতে দি লোৱা হৈছে, তেলখিনি নষ্ট কৰাতকৈ বোলে খাই পেলাওঁ আৰু, সেইকাৰণে ইমান ধুৱাই থাকিব। কেইবাটো হৈ যাব তেল,